কথাবোৰ হিন্দী চিনেমাৰ দৰে হৈছে যদিও মই কিন্তু হিন্দী চিনেমা একেবাৰে নাচাওঁ। চিনেমা আৰু জীৱনৰ মাজত বৰ বেছি পাৰ্থক্য নাই। কেতিয়া ক'ত কাহিনী সলনি হৈ যায় কোনেও গম নাপায়। এই জোনালীৰ লগত লাগি লোৱাটো সহজ, কিন্তু জোনালীৰ পৰা বাচি যোৱাটো বহুত টান। মই জীয়াই থকালৈকে তহঁতৰ এই সম্পৰ্ক মানি নলওঁ। এই ছোৱালী আঁতৰি যা। আৰু মই জীয়াই থকালৈ আপোনাকো শান্তিত জীয়াই থাকিবলৈ নিদিওঁ। আপোনাৰ মুখাখন মই খুলিমেই। তেনেহ'লে তই মৰিব লাগিব, এই পৃথিৱীৰ পৰা বিদায় ল'ব লাগিব। সেয়া সঁচাকৈ বিদায় বেলা, কিন্তু মোৰ নে আপোনাৰ সময়ে ক'ব।